ইন্ধনৰ মূল্যবৃদ্ধিত অতিষ্ঠ গ্ৰাহক বাঢ়ি আছে পেট্ৰল ডিজেলৰ মূল্য পুনৰ পেট্ৰলত 29 পইচা আৰু ডিজেলত 19 পইচাকৈ বৃদ্ধি অভিলেখৰ পিছত অভিলেখ ভংগ কৰি হুৰা হুৰে বাঢ়িছে পেট্ৰল ডিজেলৰ মূল্য ইন্ধনৰ বৰ্ধিত মূল্যই জটিলতাৰ সৃষ্টি কৰিছে সৰ্বসাধাৰণ লোকৰ দৈনন্দিন কাম কাজ এইবাৰ মানে পেট্ৰলৰ ডিজেলৰ মূল্য যিমানকৈ বাঢ়িছে আমি নথৈ মানে বিভীষিত হৈছোঁ পৰিছোঁ এই ক্ষেত্ৰত আমি আহ্বান জনাইছোঁ যাতে অসম চৰকাৰে এই ক্ষেত্ৰত গুৰুত্বপূৰ্ণ পদক্ষেপ লয় 16 ছেপ্টেম্বৰৰ দিনটোত গুৱাহাটীৰ লগতে ৰাজ্যৰ বিভিন্ন জিলাত প্ৰতি লিটাৰ পেট্ৰল ডিজেলৰ মূল্য এনেধৰণৰ গুৱাহাটীত পেট্ৰলৰ 84 টকা 34 পইচা আৰু ডিজেলৰ 77 টকা 8 পইচা শিলচৰত পেট্ৰলত প্ৰতি লিটাৰৰ দাম 84 টকা 40 পইচা আৰু ডিজেলত 77 টকা 12 পইচা ধুবুৰীত পেট্ৰলৰ মূল্য 85 টকা 3 পইচা আৰু ডিজেলৰ 77 টকা 72 পইচা যোৰহাটত পেট্ৰলৰ দাম 84 টকা 72 পইচা আৰু ডিজেলত 77 টকা 43 পইচা তেজপুৰত পেট্ৰলৰ দাম 84 টকা 60 পইচা আৰু ডিজেলৰ দাম 77 টকা 30 পইচা কোকৰাঝাৰত প্ৰতি লিটাৰ পেট্ৰলৰ দাম 84 টকা 45 পইচা আৰু ডিজেলৰ দাম 77 টকা 8 পইচা ডিব্ৰুগড়ত প্ৰতি লিটাৰ পেট্ৰলৰ দাম 85 টকা 1 পইচা আৰু ডিজেলত 77 টকা 71 পইচা দৈনিক কেইবা পইচাকৈ বৃদ্ধি পাই অহা পেট্ৰল ডিজেলৰ মূল্যই জটিলতাৰ সৃষ্টি কৰিছে সৰ্বসাধাৰণ লোকৰ কাম কাজত ইন্ধনৰ মূল্য বৃদ্ধিৰ বাবে একাংশই চিন্তা কৰিব লগা হৈছে গাড়ী চলাবলৈ দৈনিক ওলাই গ'লে মানে আপোনাৰ পেট্ৰলৰ নামতে বহুত খৰচ হৈ যায় আজিকালিতো যিহেতু চবতে দামেই বেছি আৰু আৰু পেট্ৰলৰ নামতে যদি ইমান খৰচ কৰি দিওঁ আৰু আমাৰ থাকিলে কি এইদৰে নিৰৱচ্ছিন্নভাৱে ইন্ধনৰ মূল্য বৃদ্ধি পাই থাকিলে শীঘ্ৰেই শতকৰ ঘৰ চুব পেট্ৰলে কেমেৰা পাৰ্চন অনুপ হালৰ সৈতে মৌচুমী শৰ্মা বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট